ভাৰতৰে সামিল হ'ব বিচাৰে পাক অধিকৃত কাশ্মীৰবাসী। অশান্ত পাক অধিকৃত কাশ্মীৰ, প্ৰতিবাদত কঁপিছে পাক অধিকৃত কাশ্মীৰ। পাকিস্তান আৰক্ষীলৈ শিল দলিয়াই লাঠিৰে কোবাই প্ৰতিবাদকাৰীৰ আক্ৰমণ। কুকুৰ পাৰৰে পৰা অশান্ত হৈ পৰিছে পাক অধিকৃত কাশ্মীৰ। অত্যধিক কৰৰ বোজা, সামগ্ৰীৰ মূল্যবৃদ্ধি, অনিয়মীয়া বিদ্যুৎ যোগান, পাকিস্তান চৰকাৰৰ মাধমাৰত ব্যতিগ্ৰস্ত হৈ পৰিছে পাক অধিকৃত কাশ্মীৰবাসী। পি অ' কেত পাকিস্তান বিৰোধী প্ৰতিবাদ হৈ থকাৰ মাজতে ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে ক'লে পাক অধিকৃত কাশ্মীৰ সদায় ভাৰত। मैं इस अप्रोच की घोर निंदा करता हूं। भारतीय जनता पार्टी मानती है कि हम कभी भी पाक ऑक्यूपाई कश्मीर पर से हमारा अधिकार जाने नहीं देंगे। पाक ऑक्यूपाई कश्मीर भारत का हिस्सा है। न्यूज 18 नेटवर्क पर एक आजुटी साक्षात्कार तो अमित शाह कहिसिल पाक अधिकृत कश्मीर बाखिए ভাৰতৰে সামিল হ'ব বিচৰাৰ কথা। প্ৰকৃততে কি হৈছে পাক অধিকৃত কাশ্মীৰত? জম্মু কাশ্মীৰ জইন আৱামী একচন কমিটিয়ে জনোৱা আহ্বানত শুকুৰবাৰে পাক অধিকৃত কাশ্মীৰৰ ৰাজধানী চহৰ মুজাফৰবাদত পালিত হৈছিল হৰতাল, চকাবন্ধ। পাকিস্তান চৰকাৰৰ বিৰুদ্ধে ওলাই আহিছিল পাক অধিকৃত কাশ্মীৰৰ প্ৰতিবাদী জনতা, আৰু এই প্ৰতিবাদী জনতাৰ ওপৰত জঁপিয়াই পৰে পাকিস্তান আৰক্ষী। প্ৰত্যুত্তৰ দিয়ে প্ৰতিবাদকাৰীয়েও। পাকিস্তান আৰক্ষীক শিল দলিয়াই লাঠিৰে কোবাই প্ৰত্যাক্ৰমণ কৰে প্ৰতিবাদকাৰীয়ে। প্ৰতিবাদকাৰীৰ প্ৰত্যাক্ৰমণত আহত হয় পাকিস্তান আৰক্ষীৰ বহুকেইগৰাকী বিষয়া, জোৱান। আৰক্ষীৰ নিৰাপত্তাৰক্ষীয়ে নিক্ষেপ কৰা কন্দুৱা গেছেও নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে প্ৰতিবাদকাৰী। কেৱল মুজাফৰবাদতে নহয় প্ৰতিবাদ সাব্যস্ত হয় জামানি, চেহনাছা, মিৰপুৰ, ডাৱালকোট, খুৰাট্টা, তাত্তাপানী, হাত্তিনবালাকে ধৰি পাক অধিকৃত কাশ্মীৰৰ প্ৰায়বোৰ স্থানতে। জম্মু কাশ্মীৰ জইন আৱামী একচন কমিটিয়ে যোৱা মাহতে 11 মে'ত পাকিস্তান চৰকাৰৰ বিৰুদ্ধে সমগ্ৰ পাক অধিকৃত কাশ্মীৰত প্ৰতিবাদ সাব্যস্ত কৰিব বুলি ঘোষণা কৰিছিল। পাক অধিকৃত কাশ্মীৰৰ প্ৰতিবাদী সংগঠনটোৱে বিভিন্ন প্ৰান্তৰ পৰা ৰাজধানী চহৰ মুজাফৰবাদলৈ প্ৰতিবাদী সমদল উলিওৱাৰো পৰিকল্পনা কৰিছিল। কিন্তু তাৰ পূৰ্বেই পাকিস্তান আৰক্ষীয়ে মুজাফৰবাদ আৰু মিৰপুৰৰ বিভিন্ন স্থানত তালাচী চলাই নিশাৰ ভিতৰতে জম্মু কাশ্মীৰ জইন আৱামী একচন কমিটিৰ কেইবাগৰাকী নেতাক গ্ৰেপ্তাৰ কৰে, আৰু তাৰ পাছতে প্ৰতিবাদ মুখৰ হৈ পৰে প্ৰতিবাদী সংগঠনটো। পূৰ্বে ঘোষণা কৰাৰ দৰেই পাক অধিকৃত কাশ্মীৰৰ প্ৰতিটো প্ৰান্তৰে পৰা প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহে সাধাৰণ জনতা। বিভিন্ন স্থানত পাকিস্তান আৰক্ষীৰ নিৰাপত্তাৰক্ষীৰে সংঘৰ্ষ হয় প্ৰতিবাদকাৰীৰ। লক্ষণীয়ভাৱে 11 মে'ত বিহাৰৰ বেগুচৰাইত নিৰ্বাচনী প্ৰচাৰ চলাই অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৈছিল প্ৰধানমন্ত্ৰী মোদীৰ পৰৱৰ্তী কাৰ্যকালৰ প্ৰধান এজেণ্ডাৰ ভিতৰত আছে পাক অধিকৃত কাশ্মীৰ পুনৰ ভাৰতত চামিল কৰাৰ কথা। सार ससिद आने का साथ साथ हमें तो पाक ऑक्युपाइड कश्मीर को भारत में लाना है। हमें तो कृष्ण जन्मभूमि को मुक्त करना है। हमारा सार ससिद में बहुत बड़ा एजेंडा है। यूनिफॉर्म सिविल कोड लाना है, पाक ऑक्युपाइड कश्मीर को भारत में लाना है। हमारा तो एजेंडा कम नहीं है ना, बहुत लंबा एजेंडा है। पाकिस्तान सरकार और केकुरा से पद्यतिवस्त हुआ पाक अधिकृत कश्मीर जनता ভাৰতত চামিল হ'বলৈ বিচৰাৰ সময়তে ইগৰাকীৰ পিছত সিগৰাকী হাই প্ৰফাইল বিজেপি নেতাই পাক অধিকৃত কাশ্মীৰ সন্দৰ্ভত কৰা এনে মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে। নিউজ ডেস্ক ৰিপোৰ্ট, 18 অসম।